হেল্ল' এভৰিওৱান, ৱেলকাম টু ইউথ হুইল। সকলোৰে খবৰ কেনেকুৱা? মই বিচাৰোঁ সকলো ভালেই আছে, সকলো ভালেই থাকক, সুস্থ থাকক। আজি ভিতৰত দেখা পাইছে আমাৰ হাতত আছে দুখন ইক' মাৰুতি সুজুকি ইক' ভেন আছে দুখন, এখন আছে 5-seater, এখন আছে 7-seater। আমাৰ হাতত থকা দুখন ইক'ৰ এখন চিলভাৰ কালাৰ 5-seater হয়, 2018 মডেল, আৰু হোৱাইট কালাৰ আছে 7-seater 2019 মডেল। দুইখন গাড়ী আপোনালোকক যিমান পাৰোঁ মই ডিটেইলছ দিব চেষ্টা কৰিছোঁ ভিডিঅ'ত, আপোনালোকে ভিডিঅ'টো ভালকৈ শেষলৈকে চাওক। যদি আপোনালোকৰ গাড়ীকেইখন পচন্দ লাগে তেনেহ'লে মোক কণ্টেক্ট কৰিব, মোৰ ভাগৰ কণ্টেক্ট নাম্বাৰ ডেছক্ৰিপশ্যনত দিয়াই আছে আৰু ভিডিঅ'টো দিয়া আছে, আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰিব। আৰু হোৱাটছআপ কৰোঁ বুলি ক'লে হোৱাটছআপতো কৰিব পাৰিব, আৰু কল কৰোঁ বুলি ক'লে কলো কৰিব পাৰিব। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে মোক কণ্টেক্ট কৰিব আৰু অলপ লাইক শ্বেয়াৰ কৰিব কেতিয়াও নাপাহৰিব। শ্বেয়াৰ কৰিব কাৰণ আনকো দেখাব, আনক সহায় কৰিব, বেলেগ মানুহেও এনেকৈ বিচাৰি ফুৰে ছেকেণ্ড হেণ্ড গাড়ী এখন লোৱা কথা, চ' তেওঁলোককো সহায় কৰক দেখাই পিনি। এখন ভাল গাড়ী পাবলৈ সকলোৱে বিচাৰে যিহেতু, আপোনালোকে সকলোৱে সকলোকে সহায় কৰক। এতিয়া আপোনালোকে চাই আছে যোনখন গাড়ী, এখন হ'ল 2019 মডেল 7-seater হোৱাইট কালাৰৰ গাড়ী হয়, এখন বহুতে ভাল কণ্ডিশ্যন আছে, ভিডিঅ' দেখা পাইছে গাড়ীখন। মাৰুতি ইক'ৰ বিষয়ে আপোনালোকক বিশেষ মই নক'লেও হ'ব, সকলোৱে জানে এখন মষ্ট পপুলাৰ গাড়ী, মষ্ট চেলিং গাড়ী হয় ইণ্ডিয়াত চাবলৈ গ'লে, বহুতে এখন ধুনীয়া গাড়ী। আৰু টায়াৰ কণ্ডিশ্যন আপোনালোকে দেখা পাইছে ভিডিঅ'ত, ইণ্টেৰিয়ৰ দেখা পাইছে, সকলোখিনি মই যিমান পাৰোঁ ভালকৈ দেখাবলৈ চেষ্টা কৰিছোঁ ভিডিঅ'ত, আপোনালোকে ভালকৈ চাওক সকলোৱে। আৰু দুইখন গাড়ীতে এয়াৰবেগ আছে, আপোনালোকে দেখা পাইছে ভিডিঅ'ত দুইখন গাড়ীতে এয়াৰবেগ আছেই। আমাৰ ওচৰত থকা সকলো গাড়ীৰে ডকুমেণ্টছ অল ক্লিয়াৰ থাকে, আপোনালোকে চিন্তা কৰিব নালাগে, ডকুমেণ্টছ সকলোখিনি পাব। আৰু এতিয়া আপোনালোকে চাই আছে চিলভাৰ কালাৰ 2018 মডেল 5-seater ইক' হয় এখন, বহুতে ধুনীয়া কণ্ডিশ্যন দেখিছে আপোনালোকে, ইণ্টেৰিয়ৰ লেডাৰ ছিট কভাৰ লাগি আছে, বহুত এখন ধুনীয়া গাড়ী। আপোনালোকে ভালকৈ ভিডিঅ'টো চাওক, দেখা পাইছে সকলোখিনি কণ্ডিশ্যন ভাল আৰু অল ডকুমেণ্টছো ক্লিয়াৰ আছে। আপোনালোকে যদি বিচাৰে ল'বলৈ তেনেহ'লে মোক ডাইৰেক্টলি কণ্টেক্ট কৰিব পাৰিব, মই কণ্টেক্ট নাম্বাৰ দিয়াই আছে ডেছক্ৰিপশ্যনত, আৰু ভিডিঅ'টো দেখা পাইছে কণ্টেক্ট নাম্বাৰ, যিয় হোৱাটছআপত টেক্সট মেছেজ কৰোঁ বুলি ক'লে কৰিব পাৰিব, আৰু মোক কল কৰোঁ বুলি ক'লেও আপোনালোকে কল কৰিব পাৰিব, মই নাম্বাৰ ডেছক্ৰিপশ্যনত দিয়াই আছে। মাৰুতি ইক'ৰ বাহিৰেও আমাৰ হাতত কেইবাখন গাড়ীও আছে, আপোনালোকে বিচাৰিলে ল' বাজেটত যদি আপোনালোকে গাড়ী বিচাৰে তেনেহ'লে ইক' পাব, অল্ট' পাব, তাৰপিছত SX4 আছে কম দামত আমাৰ হাতত, তাৰপিছত মাৰুতি কাৰ আছে, আপোনালোকে যোনখন গাড়ী বিচাৰে সেইখন গাড়ীয়ে পাব, ৰেনল্ট কুইড আছে অট'মেটিকত। আপোনালোকে যদি বিচাৰে এখন ভাল গাড়ী, মাৰুতি ছুইফ্ট ডিজায়াৰ, আপোনালোকে যোনখন গাড়ী বিচাৰে ল' বাজেটত সেইখন গাড়ী আমাৰ হাতত ভাল কণ্ডিশ্যনত পাব, অল ডকুমেণ্টছো ক্লিয়াৰ থাকে আমাৰ হাতত থকা গাড়ী। চ' আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰিব, আৰু ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কৰিব কেতিয়াও নাপাহৰিব, মই আকৌ এবাৰ কৈছোঁ। আৰু নতুনকৈ যদি মোৰ চেনেলটোত আহিছে তেনেহ'লে এবাৰ ছাবস্ক্ৰাইব কৰি দিয়ক, ছাবস্ক্ৰাইব কৰিলে আপোনালোকে ফিউচাৰ যিমানখিনি মোৰ ভাগৰ ডিটেইলছ থাকিব গোটেইখিনি আপোনালোকে পাই থাকিব ন'টিফিকেশ্যন। আৰু মই আগতেও চেনেলটোত কেইবাটাও ভিডিঅ' মই দিয়া আছে, আপোনালোকে চাব পাৰিব ভিডিঅ'কেইটা ভালকৈ, আৰু তাৰ মাজতে আপোনালোকৰ মনৰ পচন্দৰ গাড়ীখন আপোনালোকে পাবও পাৰে। তেনেহ'লে যদি আপোনালোকে ভিডিঅ'খিনি চাই ভাল পায় তেনেহ'লে মোক কণ্টেক্ট কৰিব। আৰু হাই বাজেটত আমাৰ হাতত মহিন্দ্ৰা স্কৰ্পিঅ' আছে, আপোনালোকে স্কৰ্পিঅ' চাওঁ বুলি ক'লে চাব পাৰিব, আৰু অডি Q3 আছে, আপোনালোকে বহুত কেইখন আমাৰ হাতত ভাল গাড়ী পাব। চ' আপোনালোকে যদি বিচাৰে ভাল গাড়ীখন ল'বলৈ তেনেহ'লে আমাক কণ্টেক্ট কৰিব পাৰিব। গাড়ীৰ প্ৰাইচটো আপোনালোকৰ জানিবলৈ মন গৈছে কিজানি, মই আপোনালোকক প্ৰাইচটো যিমান পাৰোঁ জলে দি আছোঁ। 2018 চিলভাৰ কালাৰ 5-seater দাম হ'ল 440,000, আৰু হোৱাইট কালাৰ 2019 মডেল হয় 7-seater, গাড়ীখনৰ প্ৰাইচ হ'ল 460,000, অন টেবল কিবা এটা কমাই দিয়া হ'ব আপোনালোকক। আপোনালোকে গাড়ীখনৰ ডিটেইলছ ভালকৈ চাই লওক ভিডিঅ'ত, আৰু যদি ভাল পায় মোক কণ্টেক্ট কৰিব। ডকুমেণ্টেশ্যনৰ কাৰণে আপোনালোকে একো চিন্তা কৰিব নালাগে, ৰিফাইনেন্সৰ সুবিধাও আমাৰ হাতত আছে, আৰু আপোনালোকে সকলোখিনি ডকুমেণ্টছ আমাৰ ফালৰ পৰা পাব যদি আপোনালোকে গাড়ীখন ল'ব বিচাৰে। ভিডিঅ'টো চাই পিনি ভাল পালে আপোনালোকে লাইক শ্বেয়াৰ কৰিব কেতিয়াও নাপাহৰিব, আৰু পাৰিলে অলপ শ্বেয়াৰ কৰি দিব, আনকো দেখাব ভিডিঅ'টো, সকলোৰে মনৰ পচন্দৰ গাড়ীখন ইয়াত পাবও পাৰে আমাৰ ভিডিঅ' যিহেতু আপোনালোকে। চ' শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব কেতিয়াও নাপাহৰিব, ছাবস্ক্ৰাইবটো কৰিব, তেতিয়া নেক্সট ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে প্ৰথমতে পাব যিহেতু। সকলো ভালেই থাকক, সুস্থ থাকক, আজিলৈ ইমানে, থেংক ইউ, জয় অসম।